উভতিছো বাতৰি মাজলৈ কনমানি অনিহা হৈকৰ চিকিৎসাৰ বাবে তৎকালীন ব্যৱস্থা ললে মুখ্যমন্ত্ৰী দুয়োটা কিডনি বিকল হৈ পৰিছে কনমানি কৰাকী ডিব্ৰুগড়ত স্থলপথৰে যাত্ৰা কালতে কনভয় ৰখাই মুখ্যমন্ত্ৰীয়ে শুনিলে বৰহুনৰ তিতিবুৰি ৰৈ থকা এজন যুৱকৰ কথা আৰু যুৱকজনৰ অনুৰোধৰ প্ৰতি সহাৰি জনাই দলীয় নেতা কনমানিজনৰ চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ প্ৰদান কৰে মুখ্যমন্ত্ৰী সম্প্ৰতি অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন অৱস্থাত আছে কনমানি গৰাকী এইমছলৈ নিয়াৰ পৰামৰ্শ দিছে চিকিৎসকে খুৱাঙৰ নাহৰণি পঞ্চায়তৰ পানী তোলা বৰবিলৰ অনিল শইকীয়া আৰু নয়নমণি শইকীয়াৰ কন্যা সন্তান অনিশা ইতিমধ্যে 70% বিকল হৈ কলমানি হৈছে কলমানিজনীৰ দুয়োটা কিডনি আৰু তাই এতিয়া বিশেষ ইমান সুস্থ হোৱা নাই তাই আই চি ইউতে আছে আপোনালৈ এটা অনুৰোধ জনাইছোঁ আপুনি আৰু আমাক উন্নত চিকিৎসালয়লৈ প্ৰেৰণ কৰি আপুনি অলপ আৰু অলপ আপুনি আমাক সহায় কৰে যেন যে অনিশা শইকীয়া 11 বছৰ কন্যা তেওঁ মানে দুটা কিডনি 70% বেয়া হৈ গৈছে বেয়া হৈ যোৱাৰ ফলত এই অসমৰ মুখ্যমন্ত্ৰীক তেওঁ গৈ থকা পাছতে মানে তেওঁ ৰাস্তাতে লগ পাই তেওঁক মই তেওঁৰ স্বাস্থ্যৰ বিষয়ে মই অৱগত কৰালোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ফলত আজি গোটেই দিনটোৰ ভিতৰতে তেওঁ মানে আয়ুষ্মান কাৰ্ড নাছিল তেওঁ আয়ুষ্মান কাৰ্ডখন হ'ল তাৰপিছত তাকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ সহায় কৰাৰ বাবে আৰু আশা কৰিছোঁ যে চি এম ৰিলিফ ফাণ্ডৰ পৰা তেওঁ যি আৰ্থিক সাহায্য থাকে কাৰণ পৰিয়ালবৰ্গ যথেষ্ট দুৰ্বল ৰাজ্যত আগন্তুক 5 দিনলৈ পুনৰ বৰষুণৰ আগজাননী আগন্তুক 24 ঘণ্টাৰ ভিতৰত বৰষুণৰ সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাৰ বিভিন্ন স্থানত মজলীয়া আৰু পাতলীয়া বৰষুণ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰই জনালে এই কথা কিছু কিছু ঠাইত বিজুলী ঢেৰেকনিৰে বৰষুণ অহাৰ উপৰিও অসমকে ধৰি মেঘালয় অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাৰ কিছু কিছু ঠাইত ধাৰাসাৰ বৰষুণ অহাৰো সম্ভাৱনা আছে ফলত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই बात करें तो वहां हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के एक या दो स्थानों में थंडरस्टॉर्म लाइटनिंग होने की संभावना है साथ ही साथ असम और मेघालय के एक या दो स्थानों में हैवी टू वेरी हैवी विथ एक्सट्रीमली हैवी रेन होने की संभावना जताई जा रही है साथ ही साथ अरुणाचल प्रदेश नागालैंड मणिपुर मिजोरम और त्रिपुरा के एक या दो स्थानों में हैवी टू वेरी हैवी रेन होने की संभावना है और साथ ही साथ অৰুণাচল প্ৰদেশ কে এক ইয়া দো স্থানো মে হেভি ৰেইন হোনে কি সম্ভাৱনা হে প্ৰতিকূল বতৰৰ বাবে লামডিকৰ পাহাৰীয়া এলেকাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে এসপ্তাহলৈ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই নেৰানেপেৰা বৰষুণৰ ফলত বহু স্থানত ক্ষতি হৈছে ৰেলপথ ডিমা হাছাওতো ৰেলপথ ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে সুকলমে লামডিং বদৰপুৰলৈ যাত্ৰা কৰিছে 5খনকৈ ৰেলে উত্তৰ পূব সীমান্ত ৰেলৱে কৰ্তৃপক্ষই জনালে এই কথা অব্যাহত থাকিব দূৰণিবতীয়া ৰেলৰ চলাচল যাত্ৰী সুৰক্ষাৰ বাবে ৰেল বিভাগে গ্ৰহণ কৰিছে সকলো ব্যৱস্থা আৰু এই কথা জনালে এন এফ ৰেলৱেৰ অতিৰিক্ত মহাপ্ৰবন্ধক ৰবিলেশ কুমাৰে ইফালে অম্বুবাচী মেলালৈ অহা ভক্তৰ সুবিধাৰ্থে লোৱা হৈছে কেতবোৰ ব্যৱস্থা যাত্ৰী থকাৰ ক্ষেত্ৰতো বিশেষ শিবিৰ নিৰ্মাণ কৰা হৈছে কামাখ্যা ৰেল জংচনত मेट्रोलॉजिकल डिपार्टमेंट से मैसेजेस आए हैं उसमें ऑरेंज और रेड अलर्ट मतलब आगे 3 दिन तक काफ़ी बारिश होने की उम्मीद है और अभी भी एक लोकेशन पे ट्रैक के ऊपर पानी बह रहा है जिसमें काफ़ी कीचड़ और मक है उस सेक्शन में भी 5 गाड़ियां रुकी हुई थी तो उसको निकालने का मेंटेनेंस वर्क पूरा कर लिया गया है और गाड़ी वहाँ पर 20 किलोमीटर की रफ्तार से उस वाले पोर्शन में फिटनेस मिल गया है और गाड़ियाँ वो चल रही हैं कितनी जगह पे एक जगह ओनली ऑन वन प्लेस लेकिन ऐसी स्थिति जिस तरह की बारिश हो रही है और जिस तरह का फोरकास्ट है तो और भी जगह उम्मीद है कि इस तरह का बीमाओ में बेसिकली काफ़ी होने की उम्मीद है और जब इस तरह का मैसेज मिल ही चुका है तो हम लोग अभी ये प्लान कर रहे हैं कि इन गाड़ियों को
कम से कम कैंसिल करते हुए जितनी गाड़ियां हम चला पाएंगे, क्योंकि गाड़ी चलाने में गाड़ी चलाएंगे फिर उसके बाद मेंटेनेंस होगी फिर गाड़ी चलाएंगे, इट्स ए रेगुलर प्रोसेस। जितनी गाड़ियां हम लोग चला सकते हैं कोशिश करेंगे हम लोग कि जो लॉन्ग डिस्टेंस ट्रेन है उसको चलाने की कोशिश करें। উভতিছো বাতৰি মাজলৈ। আই আই টি খড়গপুৰত মৃত্যু হোৱা তিনিচুকীয়াৰ ছাত্ৰ ফাইজান আহমেদ হত্যাকাণ্ডৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। চুৰিৰে আক্ৰমণ কৰি বাওঁকাণৰ তলত গুলীয়াই হত্যা কৰা হৈছিল ফাইজানক। ফৰেনচিকৰ দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত ফাদিল হৈছে মেধাৱী ছাত্ৰজনৰ মৃত্যুৰ ৰহস্য। খড়গপুৰ আই আই টিত হত্যা কৰা হৈছিল ফাইজানক। ফরেন্সিকর দ্বিতীয়টো মরণোত্তর পরীক্ষাত ফাদিল হয়েছে মেধাবী ছাত্র ফাইজান আহমেদর মৃত্যু রহস্য। 2022 চনের 14 অক্টোবরের দিনা খড়গপুর আইআইটির হোস্টেলর কোঠাত পাঁচফালের সতীর্থই গুলিয়াই হত্যা করেছিল ফাইজান আহমেদক। গুলিয়া আঘাত করা ডিঙিত উপর্য পড়ি ছুরীরে আঘাত করে সতীর্থই হত্যা করেছিল ফাইজানক। আনকি ফাইজানের মূরতো চোকা অস্ত্রে আঘাত করার প্রমাণ পাইছে ফরেন্সিকর দলে। ইমানৰ পাছতো মেকানিকেল ইঞ্জিনিয়াৰিঙৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ফাইজানৰ মৃত্যু স্বাভাৱিক বুলি প্ৰমাণ কৰিবলৈ উঠি পৰি লাগিছিল খড়গপুৰ আই আই টি কৰ্তৃপক্ষ। কিন্তু কৰ্তৃপক্ষৰ ভাষ্যত পতিয়ন নগৈ কলকাতা উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া মাতৃ। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে কলকাতা উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিয়াৰ পাছতে 2023 চনৰ 23 মেত অসম আৰক্ষী, বংগ আৰক্ষী আৰু এ এম চি এইচৰ ফৰেনচিক বিভাগে ডিব্ৰুগড়ৰ দক্ষিণ আমোলাপট্টিক অৱস্থানৰ পৰা তুলি আনিছিল 7 মাহে অক্ষত অৱস্থাত থকা ফাইজানৰ মৃতদেহ। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি 2023 চনৰ 17 জুনৰ দিনা মৃতদেহ পৰিয়ালক গতাই দিছিল বংগ আৰক্ষীয়ে। সেইদিন ধৰি ফৰেন্সিকৰ প্ৰতিবেদনৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া পৰিয়ালে। সেই প্ৰতিবেদন প্ৰকাশ পোৱাৰ পাছতে মুখা খোল খালে খড়গপুৰ আই আই টি কৰ্তৃপক্ষৰ। ফৰেন্সিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাৰ প্ৰতিবেদনৰ পাতে পাতে উল্লেখ আছে তিল তিলকৈ ফাইজান আহমেদক হত্যা কৰাৰ কথা। শূন্য দূৰত্বৰ পৰা গুলীয়াই হত্যা কৰা ফাইজান আহমেদৰ মৃত্যুৰ উচিত তদন্তৰ দাবীত এতিয়া মুখৰ হৈছে দুৰ্ভগীয়া মাতৃ। ফাইজান আহমেদ হত্যা করা হল, নির্মম হত্যা করা হল, তাক গুলিয়াই মারি দেয় মূরত। আমি যেটা তাক পড়বলে পঠিয়েছিল তার সময়, সি লাস্ট ইয়ার আসলে এক মেধাবী ছাত্র, ব্রিলিয়েন্ট স্টুডেন্ট, তাক কি হত্যা করা হল, কি কারণে হত্যা করা হল, আইআইটি কি করে আসলে তাক যেটা ফরেন্সিক জাজে ওলাই আসলে কি এই মার্ডার কেস হয়, আর মানে স্টার্টিং চাইকিনি কে এই মার্ডার কেস হয়, তাত আইআইটি কেলে গেছে এই নয় এই সুইসাইড হয়। আমি কোর্টত যুদ্ধ করছো, কোর্টের পর আমাকে আকো অর্ডার আসলে ন্যায়ের কারণে আমার ডেড বডি উঠাই কিনে আকো মানে কলিকতা 28 দিন মর্গত থাকছো। ফরেন্সিক জাজ মিস্টার গুপ্তা তো ফরেন্সিক করে কিনে এটা রিপোর্টটা দিছে যে ন এটু গুলিয়াই হত্যা করা হয়েছে, তার কানত গুলিয়াইছে, তার ডিঙিত মারিছে। এটা আমার অপরাধিক লাগে, কিয় মারিলে কেলে মারিলে অপরাধিক ধরক। আজি পুলিশ এস আই টি আমাক কোনো ই করা নাই, সহায় করা নাই, কিন্তু এটি লুকুয়াই থবলে চেষ্টা করেছে। ফরেন্সিক বিশেষজ্ঞ ডাক্তর অজয় গুপ্তাই সফলতাৰে সম্পন্ন কৰা দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাৰ বাবে পোহৰলৈ আহিল মেধাবী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যু ৰহস্য। এতিয়া ন্যায় পাবলৈ দুৰ্ভগীয়া পৰিয়ালটোৱে বাট চাব লাগিব কলকাতা উচ্চ ন্যায়ালয়ৰ ৰায়লৈ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুনৰ সংবাদ শিৰোনাম দখল কৰিছে চীনা বৰা হত্যাকাণ্ডই। হাস্পতালৰ পৰা অন্তৰ্ধান হৈছে চীনা বৰাৰ মৃতদেহৰ অংশ। চি বি আইৰ আদালতত গোচৰৰ শুনানিত জে জে হাস্পতালৰ ফৰেনচিক বিশেষজ্ঞৰ এই ভাষ্যৰ পাছতে পুনৰ চৰ্চা লাভ কৰিছে দেশ তোলপাৰ লগোৱা হত্যাকাণ্ডটোৱে। চীনা বৰাৰ হত্যাকাণ্ডৰ নতুন পাক, হাস্পতালৰ পৰা হেৰাল চীনাৰ মৃতদেহৰ অংশ, ফরেন্সিক বিশেষজ্ঞর ভাষ্যত তুলপার দেশ। 2015 চনত চীনা বৰাৰ হত্যাকাণ্ডৰ খবৰ পোহৰলৈ অহাৰ পাছতে মুম্বাই আৰক্ষীয়ে মহাৰাষ্ট্ৰৰ ৰায়গড়ৰ এখন হাবিত উদ্ধাৰ কৰিছিল কেইবাডালো হাড়।
উদ্ধার করা হাড় কেডাল সিনাবরার বলে দাবি করেছিল ফরেনসিকর দলে। সিনাবরাক হত্যা করা বলে প্রমাণ করবলৈ সেই হাড় কেডালেই আছিল অতিকৈ গুরুত্বপূর্ণ। কিন্তু বৃহস্পতিবারে সিবিআইৰ আদালতত শুনানিত জে জে হাসপাতালৰ ফরেনসিক বিশেষজ্ঞ ডক্টৰ জেবা খানে জনালে সেই হাড় কেডাল হেরার কথা। ফরেনসিক পরীক্ষার পাছত মুম্বাইৰ বাইকুলাত থকা সরকারি হাসপাতালতে রখা হয়েছিল সিনাবরার মৃতদেহৰ হাড় কেডাল। সেই হাড় কেডালৰ আধারতে আদালতত প্রমাণ হলহেতেন সিনাবরাক হত্যা করার কথা। চৌব্বিশ বছরীয় কন্যাক হত্যা করার অভিযোগত দোষী সাব্যস্ত হলহেতেন ইন্দ্রাণী মুখার্জী। কিন্তু অতি গুরুত্বপূর্ণ তথ্য প্রমাণ হেরুয়ারে দুর্বল হয়ে পড়িল দেশ কপুয়া সিনাবরার হত্যাকাণ্ডর গোচর। কাজেই শাস্তির পর সারি যার আশঙ্কা হয়েছে কন্যাক হত্যা করার অভিযোগত ছবছর জেলর ভাত খাওয়া ইন্দ্রাণী মুখার্জী। কিন্তু এই আশঙ্কা নস্যাৎ করেছে সিবিআইয়ে। ডিএনএর পরীক্ষাত রায়গড়ের হাবির উদ্ধার করা হাড়খিনি সিনাবরার বলে ইতিমধ্যে নিশ্চিত হওয়া বাবে গোচরত কোনো প্রভাব নেপেলায় বলে দাবি সিবিআইয়ের। সিবিআইয়ের তদন্ততে পোহরলে আহিছে 2012 সনের চৌব্বিশ এপ্রিলত সিনাবরাক হত্যা করার কথা। ইন্দ্রাণী মুখার্জির ব্যক্তিগত গাড়ি চালকর স্বীকারোক্তির পাছতে রায়গড় জেলার পেনখুপুলি পথর গাগুড়ে গাঁর সমীপর বনাঞ্চলত উদ্ধার হয়েছিল মানব দেহর অংশ বিশেষ। হত্যা করার পাছত সিনাবরার মৃতদেহ মাতৃ ইন্দ্রাণী মুখার্জিয়ে পুড়ি পেলোয়া বলেও পোহরলে আহিছিল আরক্ষীর তদন্ত। প্রাক্তন স্বামী পিটার মুখার্জির পুত্র রাহুলের সঙ্গে সিনার প্রেমর সম্পর্কর বাবেই ইন্দ্রাণী মুখার্জিয়ে কন্যাক হত্যা করার কথাও স্পষ্ট হয়েছে তদন্ত। কিন্তু ইমানের পাছতো জে জে হাসপাতালের দরে সুরক্ষিত স্থানের পর সিনার মৃতদেহর অংশ বিশেষ নোহা হওয়া ঘটনায় সৃষ্টি করেছে রহস্যর। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মণিপুরের ইম্ফলত বিধ্বংসী অগ্নিকাণ্ড, কুকি ইনর কার্যালয়ের কাছে সংঘটিত হয়েছে এই অগ্নিকাণ্ড। ঘটনাস্থলীর সম্মুখতে আছে মুখ্যমন্ত্রীর বাংলো। মুখ্যমন্ত্রীর বাসভবনের কাছর সচিবালয়ত সংঘটিত হয়েছে এই অগ্নিকাণ্ড। অগ্নি নির্বাপক বাহিনীর তৎপরতাত জুই নিয়ন্ত্রণলৈ আহে। সময় হয়েছে চমু বাণিজ্যিক বিরতির।